বেতনিপাম পঞ্চায়তৰ সভাপতি বিক্ৰম গগৈৰ বিৰুদ্ধে চিচি বৰগাঁৱত অসম জাতীয়তাবাদী যুৱ পৰিষদৰ সংবাদমেল অচিৰেই গ্ৰেপ্তাৰ নকৰিলে আন্দোলনৰ হুংকাৰ। বেতনিপাম গাঁও পঞ্চায়তৰ সভাপতি বিক্ৰম গগৈৰ বিৰুদ্ধে হিতাধিকাৰীৰ ধন আত্মসাত কৰাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে। সেই সন্দৰ্ভত ইতিমধ্যে বিভিন্ন সংবাদ মাধ্যমত বাতৰি প্ৰকাশ হৈছে। এইজন বেতনিপাম পঞ্চায়তৰ সভাপতি বিক্ৰম গগৈ। এইজন সভাপতিৰ বিৰুদ্ধে উত্থাপিত অভিযোগৰ তালিকাখন কৈ শেষ কৰিব নোৱাৰি। জয়া দিহিঙীয়া নামৰ এগৰাকী পি এম এ ৱাই গৃহৰ হিতাধিকাৰীৰ ধন জালিয়াতিৰে আত্মসাত কৰাৰ বাতৰি প্ৰকাশ পোৱাৰ পিছত বৃহস্পতিবাৰে সন্ধিয়া 7 বজাত চেচি বৰগাঁৱত এক সংবাদমেলৰ জৰিয়তে বিক্ৰম গগৈৰ বিৰুদ্ধে আন কেতবোৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে অসম জাতীয়তাবাদী যুৱ পৰিষদে। একেটা পৰিয়ালৰ পতি পত্নীৰ দুয়োৰে নামত পি এম এ ৱাই গৃহ আবণ্টন কৰিছে এইগৰাকী মহাপ্ৰতাপী সভাপতিয়ে। নাহৰণি কৰ ফুলনিপাম গাঁৱৰ নিপু দত্ত নামৰ লোকজনৰ নামত 2018 চনত গৃহ আবণ্টন দিয়াৰ পিছত 2022 চনত পুনৰ তেওঁৰ পত্নী পূৰ্ণিমা দত্তৰ নামত পি এম এ ৱাই গৃহ আবণ্টন কৰিছে। সীমাহীন দুৰ্নীতিত নিমজ্জিত এইগৰাকী পঞ্চায়ত সভাপতিক অচিৰেই গ্ৰেপ্তাৰ নকৰিলে জাতীয়তাবাদী যুৱ পৰিষদে তীব্ৰ আন্দোলন গঢ়ি তোলাৰ ভাবুকি প্ৰদান কৰিছে সংগঠনটোৰ জিলা সভাপতি সঞ্জীৱ চেতিয়াই। বেতনিপাম গাঁও পঞ্চায়তৰ সভাপতিগৰাকীয়ে বৰ্তমানত মানে চূড়ান্ত পৰ্যায় পালেগৈ তেখেতৰ দুৰ্নীতি। বিশেষকৈ তেখেতৰ তথ্য সহকাৰে আমি প্ৰমাণ দিব পাৰোঁ। বিশেষকৈ কেশৰ দিহিঙীয়া পত্নী জয়া দিহিঙীয়াৰ যিটো ঘৰৰ একাউণ্টছৰ পইচা, সেইটো তেখেতে ফিংগাৰপ্ৰিণ্ট ব্লেকমেইলিং কৰি প্ৰায় 48,000 টকা তেখেতে আত্মসাত কৰিছিলে। কিন্তু তেখেত অতি চতুৰভাৱে তেখেতে সেই পইচাটো ঘৰ নাই বনোৱা, সেইকাৰণে ব্লক কৰি ৰাখিছে। তেওঁ কোনখন আইনত, কোনখন পঞ্চায়ত আইনত পালে যে ঘৰ নবনালে বুলি তেওঁ পইচাটো ব্লক কৰি ৰখা? আৰু দ্বিতীয়তে গোটেই বেতনিপামবাসী বা আমাৰ ধেমাজিবাসী বা চিচি বগাবাসী ৰাইজে যদি প্ৰত্যক্ষভাৱে আপোনালোকে যোৱাকালি নিউজটো যদি চাইছে, এজন অন্ধ ল'ৰা চকুৱে নেদেখা মানুহকো ঠগ্ৰামী কৰিব পাৰিছে আজিলৈকে। যিজন অন্ধ ল'ৰাই যোৱাকালি মানে কি সংবাদ মাধ্যমৰ আগত কথা কৈছে যে তেখেতলোকৰ ককায়েক আঙুলি টুৱাই দেখাইছে, আৰু বিশেষকৈ ফটো মাৰিবলৈ গ'লে 500, ইভাগে প্ৰত্যেকৰ ঘৰ 2500-3500, কিবা তেনেকুৱা পঞ্চায়তৰ হেৰি আছে নেকি, আদৰ্শ আছে নেকি যে এনেকৈ গাঁৱত পি এম জি ৱাইৰ নামত এনেকৈ ঘৰৰ নামত যে এনেকৈ পইচা আবণ্টন দিব লাগে? গতিকে আজি বিশেষ সূত্ৰত গম পাইছোঁ যে বিক্ৰম গগৈ মহোদয়ৰ ওপৰত আজি আৰক্ষী অধীক্ষকৰ ওচৰত এজাহাৰ দাখিল কৰিছে ইতিমধ্যে ভুক্তভোগীয়ে ক্ষীৰেশ্বৰ দিহিঙীয়াৰ পত্নী জয়া দিহিঙীয়াই, আৰু বিশেষকৈ তেখেতৰ ওপৰত এক উচিত তদন্ত কৰি আৰু বিভিন্ন আঁচনিত তেখেতৰ দুৰ্নীতি আৰু অনিয়ম চলি আছে, তেখেতৰ ওপৰত উচিত তদন্ত কৰি অনতিপলমে তেখেতক শীঘ্ৰে গ্ৰেপ্তাৰ কৰিবৰ কাৰণে ধেমাজি সন্মানীয় আৰক্ষী অধীক্ষক আৰু ধেমাজি আৰক্ষী প্ৰশাসনক আমি অনুৰোধ জনাইছোঁ, আৰু প্ৰশাসনৰ বিশেষকৈ উপায়ুক্ত মহোদয়কো অনুৰোধ জনাইছোঁ যে তেখেতৰ ওপৰত এক উচিত তদন্ত হওক। জিলা পৰিষদৰ CEO আৰু অন্যান্য তথা ব্লকৰ উন্নয়ন খণ্ডৰ বিষয়াকে ধৰি সকলোৱে এক উচিত তদন্ত কৰি বিক্ৰম গগৈ কঠোৰতাৰ পৰা কঠোৰতম শাস্তি দিব লাগে। তাৰ বাবে অসম জাতীয়তাবাদী যুৱ পৰিষদে আজি সংবাদ মাধ্যমৰ যোগেদি অনুৰোধ জনাইছোঁ। অন্যথা তেখেতৰ যদি এই প্ৰতিবেদন ৰাজহুৱা নকৰে, আমাৰ অসম জাতীয়তাবাদী যুৱ পৰিষদে বেতনিপামবাসী গাঁৱৰ ৰাইজক লৈ তীব্ৰ আন্দোলনৰ হুংকাৰ দিছোঁ আজি সংবাদ মাধ্যমৰ যোগেদি। কৌফুলনি গাঁৱৰ নিপু দত্তক দিছে তেখেতে পি এম জি ৱাইৰ ঘৰ 2018 চনত, আৰু এতিয়া 2022 চনত তেখেতে পূৰ্ণিমা দত্তক ঘৰ দিছে। এইটো আপোনালোকে তথ্য সহকাৰে পাব যদি উন্নয়ন খণ্ডত বা পঞ্চায়তত আপোনালোকে চোৱা চিতা হয়। তেখেতে বাৰে বাৰে দাবী কৰিছোঁ যে একেটা পৰিয়ালত দুটা ঘৰ দিয়া কিবা আইন আছে নেকি বা কিবা নীতি নিয়ম আছে নেকি, এইটো আমাৰ সামাজিকভাৱে মানে জনাব লাগে।